चिप चिप कैट बाय अ मदर फॉर किड्स हेलो हेलो किड्स ट्यूब कास्ट बाय अ मदर फॉर किड्स चैनल लई स्वागतम जनाइसु मय बहनी एटा नतुन साधु लई पुनर आहिसु साधु खुनिबोलै आरो आपुनार खिखुटिक साधु खुनाबोलै किड्स ट्यूब कास्ट चैनल टु सब्सक्राइब करिबोलै ना पाहरिबो লগতে সাবস্ক্রাইব বাটনটোর কাষত থকা বেল আইকনটো ট্যাপ কৰি দিলে আমাৰ চেনেল কিডছ টিউবকাস্টৰ সকলোবোৰ আপলোডৰ কথা গম পাই থাকিব। আজিৰ সাধু সিংহ আৰু নিগনি। এখন হাবিত এটা সিংহ আছিল। হাবিখনত কিন্তু জীৱ জন্তুৰ সংখ্যা কমি আহিছিল, সেয়ে সিংহটোৱে সদায় খাবলৈ জীৱ জন্তু নাপাইছিল। আৰু তেতিয়া সি ভোকতে তাৰ গুহাটোত সোমাই শুই থাকিব লগা হৈছিল। ঠিক তেনেকে ভোকতে এদিন গুহাটোত শুই থাকোঁতে গুহাৰ ভিতৰত থকা গছৰ শুকান পাতৰ খৰ মৰণিত সিংহটোৰ টোপনি ভাঙিল। ই ডিঙি বেকা কৰি কৰ্মৰণীৰ শব্দ হোৱাৰ ফালে চালে। তেতিয়া দেখিলে এটা নিগনিয়ে দেখোন ইফাল সিফাল কৰি আছে। বেচেৰা নিগনিটোও আচলতে বাট হেৰুৱাইহে সিংহৰ গুহাত সোমাইছিলহি। সিংহৰ চাৱনিত নিগনিটোৰ থৰকাচুটি হেৰাল। সিংহটোৱে কেঁচা টোপনি ভঙাৰ বাবে খঙতে থিয় হৈ গুজৰণি এটা মাৰিলে। নিগনিটোৰ কঁপনি উঠিল। সি বুজিব পাৰিলে সিংহই আজি তাক সুদাই নেৰে, গোটে গোটে গিলিব। সিংহটোৱে নিগনিটোৰ ফালে চোঁচা ল'লে। নিগনিটো দৌৰি এটা চুকলৈ গ'ল। তাৰপিছত কপি কপি নমস্কাৰ জনাই ক'লে, মহাৰাজ, ভুলতেহে মই আপোনাৰ গুহাত সোমালোঁ। মোৰ বাবে আপোনাৰ টোপনি ভাঙিল। আপুনি মোক ক্ষমা কৰি দিয়ক মহাৰাজ। মই এটা সামান্য প্ৰাণী, কাব কৰিছোঁ, মোক নামাৰিব মহাৰাজ, মোক জীৱন দান দিয়ক। নিগনিৰ কাকুতি মিনতিত সিংহটো থমকি ৰ'ল। সি ভাবিলে নিগনি এটা নগণ্য প্ৰাণী, তাক মাৰি ভক্ষণ কৰিলে তাৰ পেটৰ এটা কোণাও নভৰিব। সেয়ে সিংহই নিগনিক ক্ষমা কৰিলে আৰু তুৰন্তে গুহাৰ পৰা ওলাই যাবলৈ ক'লে। সিংহৰ দয়া দেখি নিগনিটো সুৰ সুৰকৈ চুকটোৰ পৰা ওলাই আহিল আৰু গুহাটোৰ মুখ পাই সিংহলৈ ঘূৰি চাই ক'লে, মহাৰাজ, আপোনাৰ এই উপকাৰ মই সদায় মনত ৰাখিম। তাৰপিছত সিংহ আৰু সেই নিগনিটোৰ মুখামুখি নোহোৱাকৈ দিনবোৰ পাৰ হৈ গৈছিল। কিন্তু এদিন কি হ'ল জানা? সিংহটোৱে চিকাৰ বিচাৰি হাবিখনত অনাই বনাই ঘূৰি ফুৰিছিল। সেই হাবিখনতে এজন চিকাৰীয়ে জন্তু ধৰিবলৈ এখন জাল পাতি থৈছিল। সিংহটো আহি কেনেকৈনো সেই জালখনৰ ভিতৰত সোমাই পৰিল সি তলকিবই নোৱাৰিলে। সি নানান ধৰণে যত্ন কৰি জালখনৰ পৰা ওলাবলৈ চেষ্টা কৰিলে, কিন্তু তাৰ চেষ্টা সফল নহ'ল। নিৰুপায় হৈ সিংহটোৱে খঙতে চিঞৰিবলৈ ধৰিলে। সেই সময়ত আকৌ নিগনিটোৱেও পোক পৰুৱা বিচাৰি সেই ঠাইলৈকে আহিছিল। কিছু নীলগৰ পৰা ভাহি অহা সিংহৰ চিঞৰ সি শুনিবলৈ পালে। প্ৰথমে আকৌ নিগনিটো পলাবই খুজিছিল, পিছে সিংহই বাৰে বাৰে মৰা চিঞৰ শুনি নিগনিটো থমকি ৰ'ল। তাৰ মনত খেলালে সিংহটোৱে ইমান চিঞৰাৰ কাৰণ কি হ'ব পাৰে? কোনোবাই তাক আক্ৰমণ কৰিছে নেকি? এখোজ দুখোজকৈ নিগনিটো আগবাঢ়ি গ'ল। কিছুদূৰ যোৱাৰ পিছত সি দেখিলে সিংহটো এখন জালত বন্দী হৈ আছে।
সেয়ে সি মুকলি হ'ব নোৱাৰি গুজৰি আছে। নিগনিটো লাহে লাহে গৈ বন্দী সিংহৰ কাষ পালেগৈ। লগে লগে সি তাৰ সৰু সৰু কিন্তু চোকা দাঁতকেইটাৰে জালখনৰ ৰছীবোৰ কুটিবলৈ লাগিল। নিগনিটোৱে তেনে কৰোঁতে এডাল এডালকৈ জালৰ ৰছীবোৰ ছিঙিবলৈ ধৰিলে। সিংহটোৱেও গাৰ জোৰ দি অৱশেষত জালখনৰ পৰা মুক্ত হৈ পৰিল। সিংহটোৰ জীৱন ৰক্ষা পৰিল। এনেকৈয়ে সিংহই নিগনিক জীৱন দান দি কৰা উপকাৰৰ ফলস্বৰূপে নিগনিয়েও সিংহৰ জীৱন ৰক্ষা কৰিলে। সুন্দৰ সুন্দৰ সাধুলৈ পুনৰ আহিম। শুনি থাকিব কিডছ টিউবকাষ্ট বাই মাদাৰ ফৰ কিডছ।